নমস্কার, এই মুহূর্তলৈ আহিছো এটা ব্রেকিং নিউজ। পুনৰ ৰাজ্যত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। বিদ্যালয় ৰান্ধনীশালত নবম শ্ৰেণীত অধ্যয়নৰত এজন ছাত্ৰই চিপ লৈ আত্মহত্যা কৰিছে আৰু সেই আত্মহত্যাক এতিয়া বহু লোকে মন্তব্য কৰিছে যে সেই ছাত্ৰজনে আত্মহত্যা কৰিব নোৱাৰে, ছাত্ৰজনক কোনো লোকে হত্যা কৰিছে আৰু হত্যা কৰি এতিয়া আত্মহত্যাৰ ৰূপ দিছে বুলি মন্তব্য কৰিছে। আমি আপোনালোকক সমান্তৰালকৈ দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো। মুঠৰ ওপৰত ৰাজ্যত সংঘটিত হৈছে এই ধৰণৰ চাঞ্চল্যকৰ ঘটনা। চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিৰিংজানত নৱম শ্ৰেণীৰ ছাত্ৰ ৰহস্যজনক আত্মহত্যাৰ ঘটনা। দেওবাৰ দিনৰ ভাগত হিংৰিজান আচ্ছা উপশাখা কমিটিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা অনুষ্ঠানত আচ্ছা উপশাখা কমিটিৰ বিষয়ববীয়া হিচাপে সুন্দৰভাৱে দায়িত্ব পালন কৰিছিলে ছাত্ৰগৰাকীয়ে। কাৰ্যসূচীৰ অন্তত সকলোৰে লগতে ছাত্ৰজনে ঘৰাঘৰি গুচি গৈছিল আৰু তাৰ পিছতেই মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ত চিপ লাগি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে ছাত্ৰজনৰ মৃতদেহ। এক অতি শোকাবহ ঘটনা বুলি ক'ব লাগিব, কিয়নো দেওবাৰে কৃতি ছাত্ৰ ছাত্ৰীসকলৰ সম্বৰ্ধনা অনুষ্ঠানৰ পৰা ঘৰলৈ গৈ আহাৰ গ্ৰহণ কৰি পুনৰ ওলাই আহিছিল ছাত্ৰজন আৰু তাৰ পিছতেই নিশা প্ৰায় 9 বজালৈকে ছাত্ৰজন ঘৰলৈ উভতা নাছিল। আৰু যেতিয়া ছাত্ৰজন ঘৰত উপস্থিত নাছিল তেতিয়া সেই ছাত্ৰজনক বিচাৰ খোচাৰ পৰা আৰম্ভ কৰিছিল ছাত্ৰজনৰ পৰিয়ালৰ লোকসকলে আৰু ছাত্ৰজনৰ পৰিয়ালৰ লগতে স্থানীয় ৰাইজেও সেই ছাত্ৰজনক বিচাৰিছিল আৰু তাৰ পিছতেই অৱশেষত মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ৰ ৰান্ধনীশালত ছাত্ৰজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। চিপ লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো। তাৰ পিছতে এক প্ৰকাৰে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। এক প্ৰকাৰে ক'বলৈ গ'লে যে অঞ্চলজুৰি শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছিল। অৱশেষত মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ৰ ৰান্ধনীশালতেই ছাত্ৰজনৰ মৃতদেহ চিপ লাগি থকা অৱস্থাত উদ্ধাৰ কৰিছে, প্ৰত্যক্ষ কৰিছে, আচলতে চিপ লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে। আমি আপোনালোকক জনাই চেষ্টা কৰিছো। ইফালে ছাত্ৰজনৰ আত্মহত্যাৰ ঘটনা সহজভাৱে ল'ব পৰা নাই ছাত্ৰজনৰ পৰিয়ালবৰ্গৰ লগতে স্থানীয় ৰাইজেও কিন্তু এতিয়া সহজভাৱে ল'ব পৰা নাই। আৰু ইতিমধ্যে এই সন্দৰ্ভত মাহমৰা ৰাজচক্ৰ বিষয়াক স্মাৰক পত্ৰ প্ৰদান কৰিছে হিংৰিজান আচ্ছা উপশাখা কমিটিয়ে। এই ধৰণৰ ঘটনা সংঘটিত হৈছে ৰাজ্যত। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছোঁ, কিয়নো চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিংৰিজান নৱম শ্ৰেণীৰ ছাত্ৰ ৰহস্যজনক আত্মহত্যাৰ ঘটনা। এই ধৰণৰ ঘটনা সংঘটিত হৈছে। বিগত দিনসমূহতো এনেধৰণৰ ঘটনা ৰাজ্যত বহুবাৰ সংঘটিত হৈছে। একেই এক অনুৰূপ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব, কিন্তু দেওবাৰে দিনৰ ভাগত হিংৰিজান আচ্ছা উপশাখা কমিটিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলৰ সম্বৰ্ধনা অনুষ্ঠানত আচ্ছা উপশাখা কমিটিৰ বিষয়ববীয়া হিচাপে সুন্দৰভাৱে দায়িত্ব পালন কৰিছিল এই ছাত্ৰগৰাকীয়ে। কাৰ্যসূচীৰ অন্তত সকলোৰে লগতে ছাত্ৰজন ঘৰাঘৰিও গুচি গৈছিল। তাৰ পিছতে মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ত চিপ লাগি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে ছাত্ৰজনৰ মৃতদেহ। আৰু স্থানীয় লোকে সন্দেহ কৰিছে ছাত্ৰজনে আত্মহত্যা কৰা নাই, কোনো লোকে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰিছে। এই সন্দৰ্ভত আমাৰ লগত কিছু ভাষ্য আছে, শুনাবলৈ বিচাৰিছো। সোধপোছ কৰিলোঁ আৰু আৰক্ষীকো জনালোঁ। আৰক্ষী আহিছিলে আৰু আমাৰ মতে এইটো আত্মহত্যা নহয় বুলি আমি দাবী জনাইছোঁ। যিহেতু ল'ৰাটো মেধাৱী ছাত্ৰ এজন হিংৰিজান বাগানৰ, আৰু আমাৰ আচ্ছাৰ তৰফৰ পৰা আমি ইমানটোৱে জনাব বিচাৰিছোঁ, পুলিচৰ যি তদন্ত আছে সেই তদন্ত অতি সোনকালে কৰি তেখেতৰ পৰিয়ালক ন্যায় প্ৰদান কৰে। যিহেতু তেওঁ আমাৰ কাৰ্যসূচী সম্পন্ন হোৱাৰ পিছত তেওঁ ঘৰলৈ গৈছিলে, ঘৰৰ পৰা কাপোৰ চাপোৰ সলনি কৰি তেওঁ ইয়ালৈ আহিছে বুলি আমি শুনিব পাইছোঁ। ইয়াতে আমি আৰক্ষী বিষয়াক দাবী জনাওঁ যে ইয়াৰ উচিত তদন্ত হ'ব লাগে, অন্যথা আমি আচ্ছা হিংৰিজান উপশাখা হৈ জংগী আন্দোলন কৰিম বুলি দাবী জনালোঁ। যোৱাকালি দেওবাৰে আমাৰ এখনি অভিনন্দন অনুষ্ঠান হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ত আমি আয়োজন কৰিছিলোঁ। আয়োজনত আমাৰ হিংৰিজান আচ্ছাৰ সাংস্কৃতিক সম্পাদক তেখেতো আছিলে। তেখেতে আমাৰ লগত জড়িত হৈ সকলোকে এসাঁজ খানা খুৱাই সকলো লগত মিলি আমাৰ লগত প্ৰগ্ৰামটো শেষ কৰে। কৃষ্ণা চবত তেওঁ মৰাণ হাই ছেকেণ্ডেৰী স্কুলত 9th তাৰপিছত আমি গম পোৱা মতে তাৰ ককাই আমাৰ লগত যোগাযোগ কৰিলে, দাদা আমাৰ ভাইটি এতিয়ালৈ ঘৰ অহা নাই,
আমি কলো মিটিং আমার 4টা বজাতে শেষ হল। তারপর তো হিঁতে বিচারিবলে ধরলে, আমিও কলো যে ঠিক আছে তোমালোক বিচারি থাকা, আমিও বিচারি আছো। তারপর আমি সারের লগত যোগাযোগ করলো, সারে সব লগর সগরকিটা নাম্বার সাম্বার দিলে। তারপর আমি এই সবে হিঁতে মিলি মিলি সবে বিচারিলে। তারপর আমি প্রায় 12টা 1টামান বজাত গম পালো যে এনেকে মানে স্কুলত তেও শিপ লগা অবস্থা আছে বলে। তারপর আমি আহি আর আহি হুৎপুস করলো আর আরক্ষীকেও জানালো, আরক্ষী আহিছিলে। আর আমার আমার মতে এইটো আত্মহত্যা নহয় বলে আমি দাবি জানাইছো। যেহেতু লড়াটো মেধাবী ছাত্র এজন হিঙিজাম বাগানের, আর আমার আর্শার তরফের আমি ইমানটাই জানাব বিচারিছো, পুলিশের যে তদন্ত আছে সেই তদন্ত অতি সোনকালে করে তেখেত পরিয়ালক ন্যায় প্রদান করে। যেহেতু আমার কার্যসূচী সম্পন্ন হওয়ার পিছত ঘরলে গৈছিল, ঘরের কাপড় চাপড় সলনি করে ইয়ালে আহিছে বলে আমি শুনব পাইছো। ইয়াতে আমি আরক্ষী বিষয়াক দাবি জানাও যে ইয়ার উচিত তদন্ত হব লাগে, অন্যথা আমি আচ্ছা হিঙ্গিজাম উপহাকা হয়ে জঙ্গি আন্দোলন করিম বলে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।